নমস্কাৰ বন্ধুসকল মই আপোনালোকৰ আগত পঞ্চমী ৰবিদাস অন্য এটা ভিডিঅ' লৈ সাজু হৈছোঁ যিহেতু মোৰ ভিডিঅ'সমূহ আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব পাৰিলে আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে মৰম আশীৰ্বাদ মুখ দি যাব পাৰিলে আপোনালোকৰ ভিডিঅ'খিনিৰ ওপৰতে মতামত নিজৰ কমেণ্টত লিখি দিব যিহেতু মই আপোনালোকৰ বিষয়ে গম পাম আৰু আপোনালোকে কি ক'ব বিচাৰিছে তাকো মই নহয় অন্য এটা ভিডিঅ' লৈ প্ৰস্তুত কৰিম সেয়েহে আপোনালোকে বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টোত কি আছে আপোনালোকে চাই লওক চোৱাৰ পিছতে আপোনালোকে নিজৰ নিজৰ মতামত কমেণ্টত জনাব বুলি মই আশা কৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ বোলক বন্ধুগাল আপোনালোকে এই ভিডিঅ'টোত দেখি পাইছে আৰু দেখি পাব এয়া এই পোকটি কি নাম আপোনালোকে নিশ্চয় জানে আৰু আপোনালোকৰ ঘৰৰ আগফালে পাছখনে ক'ৰবাত হ'লেও আপোনালোকে দেখি পাইছে আৰু আপোনালোকে নিশ্চয় এই এই পোকটোৰ নামো জানে আৰু আপোনালোকে জানিছে আৰু এয়া এই পোকটোৰ নাম নিশ্চয় মই আপোনালোকক অলপ পিছত কৈ দিম আৰু ই মানুহক কামুৰিলে ঘৰ পক্ষে মানে সহজতে কোনো কাৰণতে দৰৱ পোৱা নাযায় আৰু আপোনালোকে জানে আৰু আমাক ডাঙৰ মানুহক কামোৰাটো পিছৰ কথা কিন্তু আমাৰ ল'ৰা ছোৱালীবিলাকক যদি ইহঁতি কামোৰে নিশ্চয় আমি বহু কষ্ট হ'ব আমাৰ আৰু আমি বহুত কষ্টৰ ফলতে আমি ল'ৰাটো এই ই কামোৰাৰ দৰৱটো আমি বিচাৰি পাম আৰু আমি আৰোগ্য কৰিব পাৰিম সন্তান দি সেয়েহে আপোনালোকে বিপদত নপৰে সেই বুলিয়ে মই এই ভিডিঅ'টো প্ৰস্তুত কৰি ললোঁ এই পোকটো আমাৰ ঘৰৰ ভিতৰতে আছিলে আমি শুই উঠি প্ৰথমতে এই পোকটো দেখিলোঁ আৰু দেখাৰ পাছতে মোৰ মন গল এটা ভিডিঅ' আকাৰে বনাই দিওঁ যিহেতু আপোনালোকে দেখিছে ইয়াৰ না ইয়াৰ নামো জানে আপোনালোকে কিন্তু আপোনালোকে ঘপককৈ কেতিয়াবাহে দেখে কিন্তু এই প্ৰাণী মানে এই পোকিয়ে যদি ল'ৰা ছোৱালীক কিবা কাৰণত কামুৰিবলগীয়া হয় আমি বহুতো বিপদত পৰিম আমাৰ ল'ৰা ছোৱালীয়ে নিশ্চয় নাজানে এইটি খায় নে কি কৰে বা আমাক কিবা অপকাৰ কৰিব পাৰে তাৰ বিষয়েও নেজানে সেয়েহে ল'ৰা ছোৱালীক আপোনালোকে শিকাওক আৰু বুজাওক আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাকক ভালকৈ মন দিয়ক যাতে ইহতি ইহঁতক কোনো ক্ষতি কৰিব নোৱাৰে আৰু কামুৰিব নোৱাৰে আমি এই নিজৰ কামসমূহ সকলো সময়তে কৰি এই আদায় কৰোঁ কিন্তু এইবিলাকত আমি চকু নিদিওঁ আশে পাশে চকু নিদিওঁ আৰু সেয়েহে ইহঁতি আমাৰ ঘৰৰ ভিতৰত যিকোনো কাপোৰে কানিয়ে বা যিকোনো বয় বস্তুতে থাকিব পাৰে ইফালে সিফালে ঘূৰি ফুৰিব পাৰে আমি দেখি পালে কিন্তু ইহঁতক মাৰিব লাগে বা কিবা প্ৰকাৰে ঘৰৰ পৰা উলিয়াই দিব লাগে বা হিৰলে কিন্তু ল'ৰা ছোৱালীয়ে নাজানে ল'ৰা সৰু ল'ৰা ছোৱালীবিলাকে নিশ্চয় খোৱা বস্তু বুলি পোনপ্ৰথমে মুখত ভৰাই দিয়ে যদি কিবা কাৰণতে মুখত ভৰাই কিন্তু বহুত ডাঙৰ বিপদত পৰিবলগীয়া হ'বও পাৰে সেয়েহে ল'ৰা ছোৱালীবিলাকক সাৱধান কৰিবৰ কাৰণে আপোনালোকক মই এয়া ছবিখন দেখাইছোঁ আপোনালোকে জানেই ইয়াৰ নামটো বিশ্ব ই কামুৰিলে নিশ্চয় দৰৱ সহজতে পোৱা নাযাব আৰু বহুত বিপদত বিপদত পৰিব সেয়েহে আপোনালোকে বিপদত নপৰক বুলি মই ভিডিঅ' আকাৰে বনাইছোঁ আৰু সৰু সৰু ল'ৰা ছোৱালীবিলাকক আপোনালোকে সাৱধান পাব আৰু ইহঁতক যাতে আপোনালোকে শিকাবলৈ চেষ্টা কৰক ঘপককৈ যিকোনো বস্তু পালে যাতে খাব নালাগে কিছুমান ল'ৰা ছোৱালী আছে সৰু সৰু কিছুমানে ঘপককৈ যিকোনো বস্তু পাওক ইহঁতি মুখতে ভৰাব বিচাৰে সেয়েহে এই প্ৰাণীটি ঘৰৰ যিকোনো জেগাত থাকিব পাৰে আমি নেদেখাকৈ যিহেতু আমি ডাঙৰ মানুহসমূহে দেখিলে বা ঘৰৰ পৰা উলিয়াই দিম কিন্তু সিহঁতি দেখিলে ইহঁতি দেখিলে নিশ্চয় নিজৰ মুখতে ভৰাব আৰু নিজৰ ক্ষতি হ'ব লগতে ডাঙৰ মানুহৰো বহুত চিন্তাত পৰিব সিহঁতক ঘপককৈ আৰোগ্য কৰিব পৰাকৈ আমাৰ ওচৰত সময় নাথাকিলে নিশ্চয় আপোনালোকে ঘট কিছুমান ঘটনাও ঘটিব পাৰে যিখিনি ঘটনাৰ বিষয়ে আপোনালোকক আপোনালোকে আপোনালোকে নাভাবিবও পাৰে কিছুমান এনেকুৱাতে কিছুমান ঘটনা ঘটি যায় যি মানুহৰ মনত বৰ ডাঙৰকৈ সাজ পোহাই দিয়ে আৰু মৃত্যুৰ আগমহলৈকে সেনেকুৱাবিলাক কথাই আমনি কৰি থাকে জীৱনত এনেকুৱা এটা ঘাট প্ৰতিঘাতৰ মানুহৰ সৃষ্টি হয় আপোনালোকে নিশ্চয় জানে এইবিলাকৰ পৰা ল'ৰা ছোৱালীকো আঁতৰত ৰাখিব লাগে আৰু নিজেও আঁতৰত থাকিব লাগে আৰু নিজৰ ঘৰ দুৱাৰবিলাক ভালকৈ চাফ চিকুণ কৰি ৰাখিব লাগে আৰু বয় বস্তুবিলাকত সদায় মন দিব লাগে চকু দিব লাগে ল'ৰা ছোৱালীবিলাকে যাতে এনেকুৱাবিলাক বস্তু ঘপককৈ চুব নাপায় আৰু ঘপককৈ সহজতে কোনো বিপদত নপৰে সেয়েহে আপোনালোকৰ আগত মই ভিডিঅ' আকাৰে ইয়াক দেখালোঁ আপোনালোকে মোক ক্ষমা কৰি দিব ভুল হ'লে জয় আই অসম জয় ভাৰত